আজি যোৰহাট জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত চুতীয়াজাৰী যুৱ সন্মিলন অসম কেন্দ্ৰীয় সমিতিৰ উদ্যোগত তথা যোৰহাট জিলা সমিতিৰ সহযোগত আৰু অন্যান্য জিলা সমিতিসমূহৰ সহযোগত আজি আমি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আমাৰ উদ্দেশ্য এটাই যে চুতীয়াজাতিক অতি শীঘ্ৰে জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰক। আপোনালোকে সকলোৱে দেখিছে, আমাৰ ৰাইজে ইতিমধ্যে লক্ষ্য কৰি আছে যে বিগত চৰকাৰসমূহে যেনেধৰণে আমাৰ চুতীয়াজাতিৰ জনজাতিকৰণৰ দাবীটো নিৰ্বাচনী ইস্তাহাৰত প্ৰকাশ কৰি নির্বাচনী বৈতরণী পার হওয়ার একটা আহিলা হিসাবে ললে, ঠিক একধরনের বিজেপি নেতৃত্বাধীন বর্তমান অসম সরকার তথা কেন্দ্রীয় সরকারেও এই জনজাতিকরণের স্পর্শকাতর ইস্যুটুক একটা রাজনৈতিক উদ্দেশ্য হিসাবে লই আমার আবেগের খেলা খেলিছে। গতি আমি অসম সরকারক প্রথম অবস্থাত আমি বিনম্রভাবে আহ্বান জানাইছো যে তেখেতসকলে আমার আবেগের খেলা নেখেলিব। অতি সোনকালে জাতির জনজাতিকরণের মর্যাদা প্রদান করে আমাক স্বায়ত্ব শাসনের ব্যবস্থা গ্রহণ করক। অন্যথা চুতীয়া জাতিৰ লোকসকল, অসমৰ বহু লক্ষ চুতীয়া জাতিৰ লোক একত্ৰিত হৈ আমি বিভিন্ন ধৰণৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি অসমৰ আমি যিটো বৰ্তমান সাম্প্ৰতিক ব্যৱস্থা, এই সাম্প্ৰতিক ব্যৱস্থাটো কিন্তু অচল কৰি দিবলৈ বাধ্য হ'ম। অসমৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন বিজেপি চৰকাৰ নিৰ্বাচনী ইস্তাহাৰত প্ৰতিশ্ৰুতি আছিল যে তেওঁলোক যদি ক্ষমতালৈ আহে জনজাতিকৰণ কৰিব ছমাহৰ ভিতৰত, কিন্তু এতিয়া অসম চৰকাৰ এবছৰ অতিক্ৰম কৰি গ'ল আৰু কেন্দ্ৰীয় চৰকাৰৰ দুটা কাৰ্যকাল ইতিমধ্যে শেষ হ'ব হৈছে। সমাগত 2024 চনৰ লোকসভা নিৰ্বাচন, আমি এই প্ৰতিবাদস্থলীৰ পৰা সকীয়াই দিব বিচাৰিছোঁ যে কুটনীতিকসকলক যদি অতি শীঘ্ৰে জনজাতিকৰণ নকৰে তেতিয়াহ'লে ইয়াত থকা যোৱা লোকসভাৰ সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈ, ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ প্ৰসা আৰু কলিয়াবৰ সমষ্টিৰ সাংসদ গৌৰৱ গগৈক আমি এই প্ৰতিবাদস্থলীৰ পৰা আহ্বান জানাইছোঁ আৰু সকীয়াই দিব বিচাৰিছোঁ যদি 2024 চনত কুচাজনীসকলক জনজাতিকৰণৰ 2024 চনৰ সমাগত নিৰ্বাচনৰ আগতে তেওঁলোকৰ প্ৰতিশ্ৰুতি পালন নকৰে তেতিয়াহ'লে তেওঁলোকৰ ৰাজনৈতিক ভৱিষ্যত যদি অন্ধকাৰ হয় তেতিয়াহ'লে কুচাজনী ৰাইজে তাত আক্ষেপ নকৰে। আৰু কুচাজনী ৰাইজে এই দুটা লোকসভা সমষ্টিৰ সাংসদক যদিও এককভাৱে নিৰ্বাচিত কৰিব নোৱাৰে তেওঁলোক হাৰি যোৱাৰ ক্ষেত্ৰত বিশেষ ভূমিকা পালন কৰিব পাৰে, যিটো কথা 2024 লোকসভা নিৰ্বাচনত আমি কুচাজমন্ত্ৰী ৰাইজে কিন্তু তেওঁলোকৰ ৰাজনৈতিক ভৱিষ্যত অন্ধকাৰ কৰিবৰ কাৰণে আমি আজিৰ পৰা সদা প্ৰস্তুত থাকিম।